Hal, ini kan lagi si kelas kuri. এটা এটা বহুত ভাল কথা হয় সব 131 জন বিনামূলীয় আইটিআই পড়ুৱাটো ইমান ধেমালি কথা নহয় নতুন এটা ব্লগলৈ আপোনাক সকলোকে স্বাগতম জনাইছো রাশিয়া দুবাই ফুৰি আহিলো আৰু এতিয়া বৰ্তমান মই আছো দুলিয়াজানত জোৱাকালি ৰাতি আমি আহি পালো মানে আহা ব্লগটো নবনালো এতিয়া বৰ্তমান আছো দুলিয়াজান হাই হেল্লো নমস্কাৰ এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল দুলিয়াজান আহা নাছিলো এইটো ফার্স্ট টাইম আহিছে এইফালে আছে আমাৰ অবিনাশ ভাইটি আৰু অবিনাশ ভাইটিৰ ঘৰ হল জোৰহাটৰ আৰু অবিনাশে মোক লগ ধৰিলে দুলিয়াজানত আহিবলৈ এইপিনে আমাৰ মামাজী আছে মামাজী আমাৰ জ্যোতি দা আছে এইপিনে আমাৰ অবিনাশ ভাইৰ মামাজী এতিয়া আমি যাওঁ এক পাক ধুনীয়াকৈ দুলিয়াজান যিহেতু মেইন টাউনটো মই দেখা নাই মেইন টাউনটো অকণমান ফুৰো দুলি সমীৰণ আছে যোৱাকালি আমি সমীৰণ আৰু মই আহিছিলোঁ আৰু এইপিনে অভিজিত ভাইটি আছে বহুতে জানে যে দুলিয়াজান বুলি ক'লে অইল ইণ্ডিয়ানৰ কথা অইল ইণ্ডিয়াৰ মেইন অফিচবোৰ ইয়াতে আছে দুলিয়াজান মেইন কলেজ ৰোডৰ ওচৰত এতিয়া আমি আহি পাইছোঁ আই টি আই ট্ৰেড এণ্ড টেকনলজি আই টি আইত আহিছোঁ ইয়াতে যিটো আছে দুলিয়াজানত অবিনাশতৰে হয় তাতে মোক ইনভাইট কৰিছে এতিয়া তাতে গৈ আপোনালোকক তাতে দেখাই আছোঁ থাকে কি হয় আই টি আইৰ বিষয়ে ক'ম আজি ব্লগটো অলপ এডুকেশ্যনেল টাইপ ব্লগো হ'ব যিসকলে এইটোৰ ওপৰত ইণ্টাৰেষ্টেড আই টি আই বা হাই ছেকেণ্ডেৰী পঢ়াৰ পিছত মেট্ৰিক দিয়াৰ পিছত যিসকলে আই টি আই পঢ়িব খোজে তেওঁলোকৰ বাবে এই ভিডিঅ'টো অলপমান স্পেচিয়েল হ'ব আৰু লগতে যিহেতু দুলিয়াজানত আছোঁ আপোনালোকে কোনে কোনে দুলিয়াজানৰ আছে কমেণ্ট কৰি কিনে জনাব আৰু এটা কথা কৈছোঁ আই টি আই ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট সেইটোৰ অসমীয়া হ'ল উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান দুলিয়াজানত আহিলো অকণমান ট্ৰেড এণ্ড টেকনলজি চাই যাওঁ বোলো আমাৰ অবিনাশ ভাইটি লৈ আহিলে অকণমান ইয়াৰে আই টি আই খন অকণমান চাই যাওঁ আৰু আপোনালোককো দেখুৱাওঁ আৰু ইয়াতে আহি পেলাই মই কি দেখা বোলো চাওক টলিকত আছে টলিক ছাৰ হ'ল এই ইনষ্টিটিউট যিটো ইনষ্টিটিউটত আমি আহিছোঁ ট্ৰেড এণ্ড টেকনলজি আই টি আই দুলিয়াজানৰ প্ৰিন্সিপাল হয় তেখেতে আৰু তেখেতৰ সৈতে আমি অকণমান এইফালে আছে আমাৰ বিশ্বজ্যোতি দত্ত ছাৰ আছে আপুনি ছুপাৰভাইজাৰ হয় ফিটাৰৰ ৰুমত আহিছোঁ এইটো হ'ল ফিটাৰ ৰুম কি খবৰ আপুনি মৃগাংগত আছে আৰু ফিটাৰৰ কাৰণে এই বস্তুটো কৰোঁ ইয়াতে মেচিনৰ সেইবিলাক কাটা হয় ন মানে ইয়াতে আপোনাৰ ড্ৰিলিং কৰা হয় বৰিং কৰা হয় আমাৰ যোনবোৰ নাট থাকে সেইবোৰ বনোৱা হয় নাটবোৰ বনোৱা হয় যোনবোৰ বনাওঁ আমি নৰ্মেল যোনবোৰ মানে মেচিনৰ সৰু সৰু পাৰ্টছ বিলাক বনোৱা হয় কি নাম তোমাৰ ক্লাঞ্জৰী বৰুৱা তুমি ফিটাৰ কৰি আছা কিমান দিন হ'ল মোৰ এতিয়া জাষ্ট এবছৰ হৈছে এবছৰ আছে আৰু এবছৰ আছে মানে কেনেকুৱা লাগি আছে কৰি ভাল লাগিছে বৰ ভাল লাগিছে ইলেক্ট্ৰিচিয়ানৰ ডিপাৰ্টমেণ্ট ল'ৰা কম যে কিয় অহা নাই আজি বৰষুণৰ বৰষুণৰ কাৰণে অহা নাই নেকি নয়ন মণি আপুনি কি হয় ইলেক্ট্ৰিচিয়ানৰ টিচাৰ আপুনি ইলেক্ট্ৰিচিয়ান এইটো কেইবছৰ কৰিব লাগে আই টি আই দুবছৰ কৰিব লাগে দুবছৰ আই টি আই গোটেই কৰ্চ দুই বছৰ নেকি হয় হয় এটা আপোনাৰ ফাৰ্ষ্ট ইয়াৰ থাকে আৰু এটা ছেকেণ্ড ইয়াৰ থাকে আৰু ইয়াত প্ৰথমতে ফাৰ্ষ্ট ইয়াৰ আপোনাৰ প্ৰিলিমিনাৰী বস্তু কাৰণে ইলেক্ট্ৰিচিয়ান মানে গোটেইখিনি ইলেক্ট্ৰিক ৰিলেটেড হয় ইলেক্ট্ৰিক ৰিলেটেড পঢ়োৱা হয় ন এইবোৰ যেনে আছে এইবোৰ গোটেইখিনি মেচিন আছে আমাৰ ছেকেণ্ড ইয়াৰ লগত ৰিলেটেড হয় আমাৰ প্ৰত্যেকটো উদ্যোগক লগত জড়িত মানে মেচিনাৰীখিনি এটা মডেল আমাৰ ইয়াত ৰখোৱা হৈছে যাতে মানে আমি ইয়াৰ পৰা ল'ৰা ছোৱালীখিনি এটা আংশিকভাৱে আমি এটা শিকাব পাৰোঁ বুজি আহি গ'ল পৰা বৰষুণত মেকানিক ডিজেল লিখা আছে মেকানিক ডিজেল আচ্ছা আচ্ছা ডিজেল ৰিলেটেড যিবোৰ ইঞ্জিন থাকে যেনেকৈ আমাৰ পেণ্টাৰ ডিজেল মানে ডিজেল ৰিলেটেড যিবোৰ ইঞ্জিন থাকে সেইবোৰৰ ওপৰত ইয়াতে শিকোৱা হয় মানে এইটো ডিপাৰ্টমেণ্টত মানে মেকানিকেল ডিজেল আচ্ছা মেকানিকেল ডিজেল যিটো আছে সেইটো এক বছৰৰ কৰ্চ এক বছৰ কৰিলে আমাৰ চাকৰি মানে এক বছৰ কৰিলে চাকৰি যোগ্য হৈ যায় মানে চাৰ্টিফিকেটটো কাম হৈ যায় এক বছৰতে সেইকাৰণে এটা ষ্টুডেণ্টো বহুত বেছি চাওক ভাস্কৰ জ্যোতি গগৈ দা আছে আৰু তেখেতে হ'ল মেকানিকেল ডিজেলৰ ইনষ্ট্ৰাক্টৰ আচ্ছা আচ্ছা ছিক্স চিলিণ্ডাৰ থকা যিখন গাড়ী টাটাৰ টাটাৰ এইটো তাৰে মেচিন হয় ইঞ্জিন হয় তাৰে ইঞ্জিন হয় ইঞ্জিন আৰু ছাৰ এটা কথা মই ক'ব পাৰিছিলোঁ আমাৰ জ্যোতি দা আছে জ্যোতি দা আপুনি কি হয় মানে গোটেই ইনষ্টিটিউটৰ ছেক্ৰেটাৰী কি খবৰ তোমালোকৰ ভাল কেনেকুৱা লাগি আছে ক্লাছ কৰি কিমান এক বছৰ হ'ল ন কিয় লাজ কৰিছে লাজ নকৰিবা লাজ কিয় কৰিছে দুদিন পিছত চাকৰি পাবা ফালে এটা বস্তু ভাল লাগিছে দেখা পাই ফালে যিহেতু এনেকুৱা ধৰণৰ মানে মেকানিকেল হওক বা
ইলেকট্রিশিয়ান হোক এনেকুৱা মানে আইটিআই বস্তুটো মানে কব গলে বেছিভাগ লড়া মানুহ আমি দেখা পোৱা যায় কিন্তু ইয়াতে এইটো বস্তু ভাল লাগিছে লড়াৰ লগতো যে ছোৱালী সমানে সমানে আগবাঢ়ি আহি আইটিআই ক্লাছ কৰি আছে বা আইটিআই পঢ়ি আছে সেইটো বস্তুটো চাই বহুত বেছি ভাল লাগিছে আৰু এপিনে ভণ্টিহঁতক লগ পাই বহুত বেছি ভাল লাগিল কি খবৰ তোমালোকৰ হাই কিমান দিন হ'ল এতিয়া তোমালোকৰ ছয়মাহ হৈ গ'ল সাতমাহ হৈ গ'ল আঠমাহ হ'ল এতিয়া লাহেকৈ নমাহ হ'ল মেকানিকেল ডিজেলক বাই বাই ডিজেল ইঞ্জিন যে ডিজেল ইঞ্জিনৰ কাৰণে চাউণ্ডটো পুৰা পাৱাৰফুল চাউণ্ড মানে কিবা এটা ভাল লাগিছে বহুত দিনৰ মূৰত মানে এনেকৈ কলেজত আহিছোঁ বা এনেকুৱা ষ্টুডেণ্টবোৰক বা আমাক সকলোকে লগ পাই এনে বহুত বেছি ভাল লাগিছে মানে মোৰ নিজৰে ইয়াতে সিহঁতৰ লগত বহি পেলাই মানে ক্লাছ কৰিব মন গৈ আছে এইটো কি ৰুম বা মাতি আছে পুৰা চব মাতি আছে চবৰে মানে চবৰে ডিপাৰ্টমেণ্টে মাতি আছে এইটো কি ইলেকট্ৰিচিয়ান ইলেকট্ৰিচিয়ান ক্লাছ মানে এই তাতে যে আমি চাইলোঁ তাতে প্ৰেক্টিকেল কৰোৱা হয় ইয়াতে থিয়ৰি কৰোৱা হয় কি হ'ব তাতে ছাৰক ফটো মাৰিব দি আছে ছাৰে কৈছে তোমালোকে চেলফিয়ে মাৰা বোলে ইফালে এটা ৰুমত সোমাম এটা ৰুমত পৰা ষ্টুডেণ্টবোৰ আছে আৰু এজ এ টিচাৰ এটা ৰুমত সোমাই কেনেকুৱা এটা ফিল হয় যেতিয়া আপুনি এটা ৰুমৰ ভিতৰত সোমাই যোৱাৰ লগে লগে বহুত ল'ৰা ছোৱালীয়ে আপোনাক গুড মৰ্ণিং ছাৰ বা গুড আফটাৰনুন ছাৰ বুলি যেতিয়া কয় কেনেকুৱা এটা ফিল হয় টিচাৰটো হ'ব নোৱাৰিলোঁ কিন্তু এটা সেইটো অভিজ্ঞতা এটা ল'বৰ কাৰণে এটা ৰুমত সোমাম এতিয়া আমাৰ ষ্টুডেণ্টবিলাক পুৰা জচিলা ষ্টুডেণ্ট হয় তোমালোকক এটা কথা সুধিম মানে প্ৰেক্টিকেল কৰি বেছি ভাল লাগে নে থিয়ৰি প্ৰেক্টিকেল আৰু টাইম পাছ কৰিব পাৰি ন আৰু আমি এতিয়া আহিছোঁ কপা ৰুমত আপুনি ইয়াৰে টিচাৰ হয় অঁ ইয়াতে আকৌ গোটেই ছোৱালী এটা দুজন মাত্ৰ ল'ৰা কি খবৰ ভাল খবৰ তোমালোকে দুটাই মাত্ৰ কিহৰ কাৰণে কম্পিউটাৰ ৰিলেটেড কোৰ্চবোৰ ইয়াতে কোৱা হয় কেইবছৰ থাকে কোৰ্চটো এবছৰৰ আচ্ছা আচ্ছা কপাত গোটেইখিনি আছে আমাৰ ভণ্টিবোৰ আৰু ভাইটি আছে দুজন আৰু আছে চাগে অহা নাই আজি বৰষুণৰ কাৰণে ন দুজনে ভাল তোমালোকৰ ভাল কিন্তু কিবা লাকি দৰ্শন বৰুৱা ছাৰ আছে আপুনি কপাৰ ইনষ্ট্ৰাক্টৰ ইমান ধুনীয়া এটা এক্সপিৰিয়েঞ্চ পালোঁ ইয়াতে সোমাই পেলাই বা ষ্টুডেণ্টখিনিক লগ পাই বহুত বেছি ভাল লাগিল আৰু ভাই ধেমালি কৰিলোঁ তেওঁলোকৰ লগত আৰু খাতাৰনাক বৰষুণটো আৰু খাতাৰনাক দিলে ভালো লাগি আছে বৰষুণ দিয়াৰ কাৰণে কিন্তু আমি দ্ৰোণ উৰাম বুলি ভাবিছিলোঁ কিন্তু বৰষুণৰ কাৰণে মানে দ্ৰোণ উৰোৱা নহ'ল ধুনীয়াকৈ দেখাম কিন্তু আকৌ আহিম ভালকৈ দুলীয়াজান এক্সপ্ল'ৰ কৰিবলৈ তেতিয়া মানে ধুনীয়াকৈ দ্ৰোণ শ্বট ল'ম আৰু এতিয়া অবিনাশ আছে আৰু অবিনাশহঁতৰ দেউতা দিব্যজ্যোতি বৰা ছাৰ তেখেতে মানে এই গোটেইখিনি আই টি আইৰ অকল এখন আই টি আই নহয় বহুতকেইখন আই টি আই আছে তাৰে মানে স্বত্বাধিকাৰী হ'ল প্ৰেচিডেণ্ট হয় মানে এখন এন জি অ'ৰ আণ্ডাৰত আছে মানে এই আই টি আইখন আজি আমি এইখিনি অলপমান ফুৰি ফালে দুলীয়াজান আমি মৰাণ হৈ পেলাই আকৌ আমি যোৰহাটত যাম যোৰহাটত আপোনাৰ ঘৰতে থাকিম আমি অভিনেতাৰ ঘৰত থাকিম আৰু এখেত হ'ল দিব্যজ্যোতি বৰা ছাৰ আইডেল অভিযান এটা এন জি অ' হয় আৰু সেই হয় আৰু তাৰে হ'ল ছাৰে সভাপতি হয় প্ৰেচিডেণ্ট হয় আৰু এই যিটো এন জি অ' আইডেল অভিযান এই এন জি অ'টো মানে বহুত ধৰণৰ ছ'চিয়েল ৱৰ্কো কৰে ক'ভিডৰ টাইমত হওক বা বানপানীৰ টাইমত হওক বিভিন্ন মানুহক সহায় কৰি আহি আছে আৰু তাৰ লগতে আপোনালোকৰ আই টি আই এইখন এখন আই টি আই দুলীয়াজানত তাৰ লগতে আৰু ক'ত ক'ত আছে আমাৰ একচুৱেলি সাতখন আই টি আই আছে তাৰে তিনিখন আমাৰ পি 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 মোড আমি অসম চৰকাৰে আমাক চলাবৰ কাৰণে তেওঁলোকে এটা চিষ্টেমত আমাক সেইখিনি চলাব দিছে বাকী চাৰিখন আমি নিজে এষ্টাব্লিছ কৰা এখন দুলীয়াজানতে ফাৰ্ষ্ট আৰম্ভ হৈছিলে 2012 চনত ইয়াৰ পিছত 2013ত আমি যোৰহাট কৰিলোঁ মৰাণত হ'ল আমি কৰিলোঁ ডিব্ৰুগড় চাউলখোৱা আমাৰ পি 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 মোডত যোৰহাট তিতাবৰ আই টি আই এখন আহিলে কহৰা আই টি আই আৰু এখন লখিমপুৰ ঘিলামৰা তাৰমানে আমাৰ টোটেল আপোনাৰ ট্ৰেড পাঁচটা আছে আমি যেনেকে ডিজেল মেকানিক ফিটাৰ ইলেকট্ৰিচিয়ান ফায়াৰ টেকনলজি এণ্ড ইণ্ডাষ্ট্ৰিয়েল ছেফটি মেনেজমেণ্ট আৰু কপা অসমত যিমানখিনি আই টি আই আছে গোটেইখিনিয়ে অনলাইনত চলি আছে এইটো 16 আগষ্টলৈকে আমাৰ ৰেজিষ্ট্ৰেচন আছে 16 আগষ্টলৈকে মানে লাষ্ট ডেট 16 আগষ্ট এডমিশ্যন ল'ব কাৰণে আপোনালোকে যদি কোনোবাই এডমিশ্যন ল'ম বুলি ভাবি আছে দুলীয়াজান হওক মৰাণ হওক য'ত য'ত আছে আই টি আই ছাৰে কৈ দিলে ধুনীয়াকৈ গোটেইখিনি ডেছক্ৰিপশ্যনত থাকিব ৱেবছাইটৰ লিংক বা ইয়াৰে ইনষ্টিটিউটৰ কণ্টেক্ট ডিটেইলছ গোটেইখিনি থাকিব যদি কোনোবাই এডমিশ্যন ল'ম বুলি ভাবি আছে আপোনালোকে কণ্টেক্ট এই নম্বৰকেইটা আছে ডেছক্ৰিপশ্যনত আপোনালোকে ধুনীয়াকৈ কণ্টেক্ট কৰিব পাৰে ইয়াৰ পৰা আমাৰ বহুত ল'ৰা ছোৱালী এতিয়া অইলত যোৱাবাৰ 27টামান ল'ৰা ছোৱালীয়ে চাকৰি পাইছে আই টি আই কৰি পেলাই তাৰ আগতেও পাইছে
তাৰ লগত আপোনাক এটা জনাও আমাৰ আইডিয়াল অভিযানৰ আণ্ডাৰত আপোনাৰ ফডিয়াৰ পৰা গোলাঘাটৰ লাগে 19টা মটৰ ড্ৰাইভিং ট্ৰেনিং সেন্টাৰ আছে বাপৰে বাপ আমি যোৱাবাৰ গোটেই আমাৰ আইটিআই বিলাকৰ আণ্ডাৰত 131 জন ল'ৰা ছোৱালীক আমি বিনামূলীয়া এটকাও নোলোৱাকৈ আমি তেওঁলোকক গোটেই কোৰ্চটো আমি 131 জন টোটেল মানে কোনোবা যদি থাকে ধৰক ঘৰৰ অলপমান ফেমিলি প্ৰব্লেম তেনেহ'লে আপোনাক কণ্টেক্ট কৰিলে আপোনাক সেই হ'ব মানে তেওঁলোকে আমাৰ ইয়াত এপ্লাই কৰিব লাগিব আমি ধৰক এবাৰ যোৱাবাৰ 131 জন পঢ়ালোঁ এবাৰ আমি এটা টাৰ্গেট কৰিলোঁ যে আমি 50 জন পঢ়াম 131 জন যোৱা বছৰ পঢ়াইছে এইটো এটা বহুত ভাল কথা হয় চাওক 131 জন বিনামূলীয়া আই টি আই পঢ়োৱাটো ইমান ধেমালি কথা নহয় চ' আপোনালোকৰ যদি ঘৰত এনেকুৱা অলপমান ধৰণৰ প্ৰব্লেম হৈ আছে ছাৰহঁতক কণ্টেক্ট কৰিব গোটেইখিনি ডিটেইলছ দিব আমাৰ নিজৰ নিজৰ আই টি আইবিলাকত বলোৱা নিজৰ জেগাত হ'ব নম্বৰখিনি থাকিব ডেছক্ৰিপশ্যনত গোটেইখিনি আপোনালোকে কণ্টেক্ট কৰিব যদি আপোনাৰ ঘৰৰ অৱস্থা অলপ ভাল নহয় বা আপোনালোকে পঢ়িম বুলি ভাবি আছে পঢ়াৰ ইচ্ছা আছে কিন্তু আপোনালোকৰ ধৰক আৰ্থিকভাৱে সক্ষম নহয় তে ছাৰহঁতক কণ্টেক্ট কৰিব আপোনালোকক বিনামূলীয়াও বহুতে ক'লে ছাৰে যে 131 জন যোৱা বছৰত বিনামূলীয়া আই টি আই পঢ়িছে গোটেইখিনিয়েতো বিপিএল তাত আমি যাক দিম ধৰক আমি 50 জন দিম 300 জনৰ পৰা যাৰ হায়েষ্ট মাৰ্ক যিমান আছে মেট্ৰিকৰ আমি সেইটো চাই পেলাই আমি সেইটো চাই পেলাই পাৰ্চেণ্টেজ চাই পেলাই মানে চিলেক্ট কৰিব কোনোবাই এপ্লাই কৰিলে নেপালো বোলে মিছাকে কৈছে সেইটো ভাবিব নালাগে এটা বস্তু থাকি কৈছে ন তোমাৰ কি থাকি গ'লবা আমাৰ মেইন যিখিনি গুৰু গুৰু এই গোটেই ষ্টুডেণ্টখিনি হয় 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 এই গুৰুখিনিৰ লগত অকণমান চিনাকি কৰি দিওঁ মই চিনাকি কৰাই দিওঁ প্ৰিন্সিপাল ছাৰক কোৱা হ'লে প্ৰিন্সিপাল ছাৰক চিনাকি কৰিব পালোঁ কলিতা ইঞ্জিনিয়াৰিং নমস্কাৰ ঘনশ্যাম শইকীয়া মেকানিকেল নমস্কাৰ জ্ঞানদীপ ষ্টিল মেকানিক এফালে বাইদেউ ডিজেল মেকানিক আমি বাইদেউ ডিজেল মেকানিক পৰা ওলাই দিওঁ বহুত বেছি ভাল লাগিল বাই বাই। ইয়াৰ পৰা ওলালোঁ বহুত বেছি ভাল লাগিল আমাৰ যাত্ৰা কিবা এটা খাই লওঁ কিবা এটা খানা পিনা খাই লওঁ আমি গৈ আছোঁ এতিয়া যোৰহাট মৰাণ হৈ গ'লে আমি যোৰহাট যাম লেফ্ট চাইড ল'ম মৰাণ পাম অলপমান পিছত এইপিনি ভাইটিক লগ পালোঁ দ্বীপজ্যোতিক ভাল লাগিল লগ পাই কিনে হাই আৰু এইপিনি সকলোকে ভণ্টিটোক লগ পালোঁ ভাল লাগিল দেই সকলোকে লগ পাম আৰু ঠিক আছে এইখন বহুত দবা ফলো কৰি কৰি একত পালোহি আৰু থেংক ইউ ভাল লাগিল বহুত দবা চাই চাই আৰু আমি গৈ আছোঁ যোৰহাট আৰু যোৰহাট গৈ থাকোঁতে আপোনালোকক কৈছিলোঁ যে ট্ৰেড এণ্ড টেকন'লজিৰ বহুতকেইটা ব্ৰাঞ্চ আছে আপোনালোকক দেখালোঁ দুলীয়াজান ইয়াতে এটা ব্ৰাঞ্চ আছে আপোনালোকক কৈছিলোঁ যে মৰাণতো এটা ব্ৰাঞ্চ আছে এইটো ট্ৰেড এণ্ড টেকন'লজি ITI মৰাণৰ যিসকলে আছে ইয়াতে আহি পেলাই আপোনালোকে চাব পাৰে কোৰ্চবোৰ কেনেকুৱা কি হয় আৰু এইফালে আমাৰ আছে ভাই কি খবৰ বিশালদা আছে বিশালদাক এবাৰ মাত দি পেলে ইয়াৰ পৰা ধুনীয়াকে ওলাই যাওঁ আমি যোৰহাট আছে বিশালদা বিশালদা কি খবৰ আমাৰ যিটো এইটো মৰাণ ব্ৰাঞ্চ আছে মৰাণ ব্ৰাঞ্চৰ ছেক্ৰেটাৰী হ'ল বিশালদা এইটো হ'ল ইলেক্ট্ৰিকৰ ৱৰ্কশ্বপ ক্লাছ কেইটাৰ পৰা কেইটালৈকে থাকে ক্লাছ ৰাতিপুৱা 9টাৰ পৰা 3টা বজালৈ নমস্কাৰ মোৰ নাম শ্ৰী মৃদু গগৈ মোৰ নাম কল্পজ্যোতি চেতিয়া নমস্কাৰ মই অমলানজিৎ গগৈ ইনষ্ট্ৰাক্টৰ কৰি আছোঁ ইলেক্ট্ৰিচিয়ানো কৰি আছোঁ মই ডিজেল মেকানিক দিকপল চাংমাই মই মেকানিক ডিজেল আহ যোৱা কৰা প্ৰব্লেম হয় আপোনালোকৰ কাৰণে ইয়াতে হোষ্টেলৰ ব্যৱস্থা আছে আছে হোষ্টেলৰ সুবিধাটো মানে কি ইনক্লুডিং মানে সি থাকে নেকি ইয়াত আমি এক্সট্ৰা হয় আৰু আচ্ছা খোৱা লোৱা থকা মেলা ব্যৱস্থা আছে নিজে বনাই খাব ইচ্ছা কৰে সেইটোও পাৰিব আৰু যদি পিজি কৰোঁ বুলি ইচ্ছা কৰে সেনেকৈ সেনেকুৱা ব্যৱস্থা আছে পৰমা পৰমা ভাইক মই ভাই ভাই দিলোঁ চিপ্ছ লোৱা থেংক ইউ চ' মাছ আৰু এইফালে কল্ড ড্ৰিংকছ আছে কল্ড ড্ৰিংকছ এইটো ক'ব গ'লে টেনশ্যন নাই আজি হ'ল নেক্সট ডে যোৰহাটত যোৱাকালি আমি ডাইৰেক্ট মৰাণৰ পৰা ৰাতি আহি পালোঁ যোৰহাটত অবিনাশহঁতৰ ঘৰত ৰাতি ধুনীয়াকৈ আমাৰ খানা হ'ল আৰু ভাওনা আহিছিল এতিয়া আমি বহুত কিবা কিবি আজিও প্লেন আছে ফুৰা আৰু তাৰ আগতে আমি এতিয়া আহিছোঁ আপোনালোকক যে দেখাইছিলোঁ যে দুলীয়াজানত ITI অভিযান আইডেল অভিযানৰ আণ্ডাৰতে যিবোৰ ITI আছে সেই আইডেল অভিযানৰ এইটো মানে হেড অফিচ ন মেইন অফিচ
আর আমি এটা মেইন অফিসার আইছো আরে ভিতরত আইডল অভিযান আপনি খুরি হইছে ঘুরে আগে বহি আছে দাদা কালি আপনি কেটা দাই পালে রাতে কালি সন্ধ্যা লাগিলা তোমালোক আহা পিছত আহিলো সেনাপতি সেনাপতি মেইন সেনাপতি বলে সেক্রেটারি আছে জিষ্ণুদা হাতটা এটাই আছে ধর এই গুটে গিতাত কিমান খিনি মান মানে কর্ম কর্ম হেরি হই আছে বর্তমানে 100 আছে 100 জন গুটে খিনি মিলাই হয় 100 জন আর স্টুডেন্ট কিমান মান হবো 1100 বাপরে বাপ বহুত আছে আর ভাল লাগিলে আই ফলে গুটে খিনি জলা টিটা আইডল অভিযানৰ উদ্যোগত মানে দিব্যজ্যোতি দাহতে বা গোটেই টিমটো বহুতখিনি সোশ্যাল ৱৰ্ক কৰে মই ধৰক এটা শ্মশানো বনোৱা হৈছে ন শ্মশানো এটা বনোৱা হৈছে ৰাইজৰ কাৰণে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ দুলিয়াজানত থকা ট্ৰেড এণ্ড টেকনলজি আই টি আই মৰাণত আছে ইয়াতে আছে যোৰহাটত তাৰপিছত আকৌ আৰু কৈছে তিতাবৰতো আছে চ' এনেকুৱা ধৰণৰ বহুত ঠাইত আছে গোটেইখিনি আপোনালোকক যদি কিবা লাগে আই টি আই ৰিলেটেড সুধিবৰ কাৰণে বা এডমিশ্যনৰ কাৰণে কণ্টেক্ট ডিটেইলছ গোটেইখিনি ডেছক্ৰিপশ্যনত থাকিব চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব আৰু আমি এতিয়া ক'ত ক'ত ফুৰিব যাম নেক্সট ব্লগত আপোনালোকে দেখা পাব লগ পাম এটা নতুন ভিডিঅ' নতুন জেগাত টিল দেন টাটা বাই বাই মই সোমাই আহিম কলা ক'বা গুড মৰ্ণিং ছাৰ হা।